নমস্কার বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আমাৰ অন্য এটি ভিডিঅ'লৈ। তো বন্ধুসকল, দুটা ডিপাৰ্টমেণ্টৰ ফালৰ পৰা চাকৰি মুকলি হৈছে। মিনিমাম 10 পাছ কৰা হ'লে আপোনালোকে এইসমূহ পষ্টত এপ্লাই কৰিব পাৰিব। তো ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ। আপোনালোকে আবেদন কৰিবৰ কাৰণে নিশ্চয় ইয়াতে এটা নহয় এটা পষ্ট থাকিবই থাকিব। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে সকলোকে এটা সৰু ৰিকুৱেষ্ট, আপোনালোকে সকলোৱে আমাৰ ভিডিঅ'সমূহ চাই কিন্তু ছাবস্ক্ৰাইব নকৰে, তো চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব এনেধৰণৰ ডেইলি জব আপডেট সকলোতকৈ আগতে পাই থাকিবৰ কাৰণে। আৰু বন্ধুসকল, আপোনালোকে অসমত যদি যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰি আছে, আসাম জিকেৰ আপোনালোকে এইখন ই বুক আপোনালোকে কিনি ল'ব পাৰিব। ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া থাকিব, তাতে গৈ মেলি আপোনালোকে 29 টকা এটা পে' কৰি মেলি নিজৰ মোবাইলতে ডাউনলোড কৰি ল'ব পাৰিব। তো বন্ধুসকল, যিটো প্ৰথমটো ৰিক্ৰুইটমেণ্ট সেইটো হৈছে বিশ্বনাথ ৰিক্ৰুইটমেণ্ট 2022 হিচাপে। ইয়াতে বন্ধুসকল ডেপুটি কমিশনাৰ বিশ্বনাথৰ ফালৰ পৰা এই ভেকেঞ্চিসমূহ মুকলি কৰি দিছে। ইয়াতে সৰ্বমুঠ বন্ধুসকল 71টা ভেকেঞ্চিজ মুকলি হৈছে গাঁও প্ৰধানৰ কাৰণে। তো ইয়াতে বন্ধুসকল এপ্লাই বৰ্তমান চলি আছে, 16 জুন 2022 পৰা আবেদন ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু আবেদন কৰাৰ লাষ্ট ডেট হৈছে 30 জুন 2022 চন। তো আপোনালোকে বন্ধুসকল পোষ্টৰ নাম মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই, গাঁও প্ৰধানৰ কাৰণে ভেকেঞ্চিজ মুকলি হৈছে। তো ইয়াতে বন্ধুসকল আপোনালোকে চেলেৰি পাব প্ৰতিমাহিলে 9000 টকাকৈ, মিনিমাম বয়স 30 ইয়েৰ্ছ উল্লেখ কৰি ইয়াতে দিছে। লগতে ইয়াতে যদি আপোনালোকক মই ক'বলৈ যাওঁ এডুকেশ্যন কোৱালিফিকেশ্যনছ, তো মিনিমাম আপোনালোকে 10 পাছ কৰা হ'লে এই 71টা ভেকেঞ্চিজ আপোনালোকে এপ্লাই কৰিব পাৰিব। তো ইয়াতে বন্ধুসকল অন্যান্য যদি কিছুমান ক্ৰাইটেৰিয়া উল্লেখ কৰি দিয়া আছে, আপোনালোকক মই যিবোৰ মূল মূল কথা সেয়া ক'বৰ কাৰণে চেষ্টা কৰিছোঁ, বাকীবিলাক আপোনালোকে যদি এপ্লাই কৰে নিশ্চয়কৈ চাই ল'ব পাৰিব। তো বন্ধুসকল ইয়াতে আপোনালোকে আবেদন কৰিবৰ কাৰণে বিশ্বনাথ ৰিক্ৰুইটমেণ্ট 2022 বুলি ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক পাব, তাতে গৈ মেলি ইয়াৰ যিখন ফৰ্ম আছে সেই ফৰ্মখন আপোনালোকে পাই যাব, সেইখন ডাউনলোড কৰি ল'ব পাৰিব। লগতে এই পষ্টটোৰ বিষয়ে যদি ডিটেইলছত চাব খোজে তেনেহ'লে আপোনালোকে চাব পাৰিব। তো এই পষ্টটোৰ বিষয়ে মূল কথাত ক'বলৈ গ'লে ডিটেইলছত জানিবৰ কাৰণে আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যন বক্স চেক কৰিব পাৰে। তো বন্ধুসকল যিটো 2 নম্বৰটো ৰিক্ৰুইটমেণ্ট সেইটো হৈছে গুৱাহাটী হাইকোৰ্ট ফালৰ পৰা। ইয়াতে বন্ধুসকল গুৱাহাটী হাইকোৰ্টে ছিনিয়ৰ ডেভেলপাৰ আৰু টেকনিকেল এছিষ্টেণ্টৰ কাৰণে ভেকেঞ্চিজ মুকলি কৰি দিছে। তো ইয়াতে বন্ধুসকল আপোনালোকে আবেদন কৰিব পাৰিব 15 তাৰিখ 6 মাহ 2022 চনৰ পৰা, অৰ্থাৎ ইয়াতে আবেদন ইতিমধ্যে চলি আছে। লাষ্ট ডেট হৈছে এপ্লাই কৰা 30 তাৰিখ 6 মাহ 2022 চন। তো সময় আছে আপোনালোকৰ হাতত, ভালদৰে চাই লওক, এলিজিবল হ'লে নিশ্চয়কৈ এইসমূহ পষ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব। তো ইয়াতে বন্ধুসকল পষ্টৰ নাম মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই, ছিনিয়ৰ ডেভেলপাৰ আৰু টেকনিকেল এছিষ্টেণ্টৰ কাৰণে ভেকেঞ্চিজ মুকলি হৈছে। ইয়াতে আপোনালোকে মিনিমাম চেলাৰি 26,000 টকাৰ পৰা ষ্টাৰ্ট হ'ব। তো ইয়াতে আপোনালোকে বয়সৰ সীমা যদি ক'বলৈ যাওঁ মেক্সিমাম 40 ইয়েৰ্ছ উল্লেখ আছে, 18 পৰা 40 ইয়েৰ্ছৰ ভিতৰত হ'লে আপোনালোকে নিশ্চয়কৈ এইবিলাক পষ্টত এপ্লাই কৰিব পাৰিব। তো ইয়াতে বন্ধুসকল এডুকেশ্যন যদি কোৱালিফিকেশ্যন ক'বলৈ যাওঁ এইখিনিতে বিটেক, বিই, এমএছচি, এমচিএ এনেধৰণে আপোনালোকে যদি এডুকেশ্যন কোৱালিফিকেশ্যন আছে আপোনালোকৰ, নিশ্চয়কৈ এইবিলাক পষ্টত এপ্লাই কৰিব পাৰিব আপোনালোকে। এপ্লিকেশ্যন মাচুল ইয়াতে মই 150 ৰুপিজ আপোনালোকে দিব লাগিব মিনিমাম, সেয়া উল্লেখ কৰি দিছোঁ। লগতে অনলাইন যোগে এপ্লাই কৰিব লাগিব এইকেইটা পষ্টত। তো এইকেইটা পষ্টত অনলাইন যোগে এপ্লাই কৰিবৰ কাৰণে অথবা ইয়াৰ বিষয়ে ডিটেইলছত জানিবৰ কাৰণে আপোনালোকে গুৱাহাটী হাইকোৰ্ট ৰিক্ৰুইটমেণ্ট বুলি ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব, তাতে গৈ মেলি এই পষ্টটোৰ বিষয়ে ডিটেইলছত জানিব পাৰিব। আৰু যদিহে ইচ্ছা কৰে আপোনালোকে ইয়াতে এপ্লাইও কৰিব পাৰিব। তো বন্ধুসকল ভিডিঅ'টোৰ এইখিনিতে মই আপোনালোকক এগৰাকী ব্যক্তিৰ সৈতে চিনাকি কৰি দিব বিচাৰিছোঁ। স্ক্ৰীণত যিগৰাকী ব্যক্তি দেখিছে তেখেতৰ নাম হৈছে ৰোহিত। এখেতে বন্ধুসকল 10th ক্লিয়াৰ কৰাৰ পিছত অৰ্থাৎ মেট্ৰিক পাছ কৰাৰ পিছতে নিজৰ ফেমিলিৰ বিজনেছত লাগি গ'ল। 17 বছৰ বয়সত এখেতে বন্ধুসকল প্ৰডাক্ট মেনেজ কৰিবলৈ ল'লে, তাৰপিছত এখেতে সিদ্ধান্ত ল'লে যে এখেতে চেলছতে নিজৰ কেৰিয়াৰ গঢ় দিব। সেই কথামতে বন্ধুসকল এখেতে বিভিন্ন কোম্পানীত ইণ্টাৰভিউ দিবৰ কাৰণেও গ'ল, কিন্তু এখেতৰ বন্ধুসকল স্কিল আছিল মাত্ৰ, এখেতৰ ডিগ্ৰী নাছিল। সেইকাৰণে বন্ধুসকল এখেতে কোনো এটা কোম্পানীত বন্ধুসকল চাকৰি পোৱাৰ সুযোগ নাপালে, কিন্তু এখেতে বন্ধুসকল ক'ৰবাত ৰিলেভেলৰ বিষয়ে শুনিলে। তো বন্ধুসকল এখেতে ৰিলেভেলৰ যিটো ফ্ৰী টেষ্ট হয় সেই টেষ্টটো দিলে, টেষ্টটো দিয়াত এখেতে কোৱালিফাই হ'ল। তাৰপিছত বন্ধুসকল এখেতে 15 দিনৰ ভিতৰত লোমজ এণ্টাৰপ্ৰাইজ নামৰ এটা কোম্পানীত বন্ধুসকল বৰ্তমান বিজনেছ ডেভেলপমেণ্ট এক্সিকিউটিভ হিচাপে বৰ্তমান কৰ্মৰত অৱস্থাত আছে। তো বন্ধুসকল মূল কথাটো হ'ল কি, আপোনালোকেও ৰিলেভেলত গৈ মেলি টেষ্টটো দিব পাৰিব। আকৌ এবাৰ উল্লেখ কৰিছোঁ টেষ্টটো একেবাৰে ফ্ৰী হয়, কোনো ধৰণৰ কোৱালিফিকেশ্যনছ বিচৰা নাই, আৰু আপোনালোকে নিজৰ ঘৰৰ পৰাই অনলাইন যোগে টেষ্টটো দিব পাৰিব। আৰু বন্ধুসকল আপোনালোকে নিশ্চয় ভাবিছে চাগে এতিয়া ৰিলেভেলত আমি টেষ্টটো দিলে কেনেধৰণে চাকৰি পাম। তো বন্ধুসকল এইখিনিতে উল্লেখ কৰি থ'ব বিচাৰিছোঁ, ৰিলেভেলৰ সৈতে 200 আৰু অধিক কোম্পানী পাৰ্টনাৰ হিচাপে জড়িত হৈ আছে। আপোনালোকে যদি ৰিলেভেলৰ টেষ্টটো ক্লিয়াৰ কৰে তেনেহ'লে সেই 200টা কোম্পানীৰ ভিতৰত কোনোবা এটা নহয় কোনোবা এটাত আপোনালোকে চাকৰি পোৱাৰ সুযোগ পাব পাৰে। আৰু এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ, ৰিলেভেলে অলৰেডি বন্ধুসকল 42 ক্ৰ'ৰ ৱৰ্থৰ বন্ধুসকল জব এখেতলোকে প্ৰভাইড কৰিছে। আৰু বন্ধুসকল এখেতলোকৰ 15 তাৰিখৰ পৰা 19 জুনৰ ভিতৰত যদি আপোনালোকে টেষ্টটো দিবৰ কাৰণে ডেট ছিলেক্ট কৰে তেনেহ'লে আপোনালোকে ইয়াতে উপহাৰ জিকাৰো সুযোগ পাব পাৰে, এপেলৰ প্ৰডাক্টটো আপোনালোকে জিকিব পাৰে। তো ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত লিংক আছে, যাওক আপোনালোকে যিকোনো এটা টেষ্ট ছিলেক্ট কৰক, তাৰপিছত ৰিলেভেলৰ যিটো ফ্ৰী টেষ্ট আছে টেষ্টটো দিয়ক, যদি এটা ভাল প্ৰাইভেট কোম্পানীত চাকৰি কৰাৰ আপোনালোকৰ সপোন আছে। তো বন্ধুসকল বছ আজিৰ ভিডিঅ'টো ইমানে আছিল, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। যদিহে ভাল পালে নিশ্চয়কৈ এটা লাইক কৰিব, আপোনাৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিব। লগ পাম আকৌ নতুন ভিডিঅ' সৈতে, টিল দেন বাই বাই।